Hello students, আমি আজি কোনটো চেপ্টাৰ ডিসকাস কৰিম চেপ্টাৰ নম্বৰ 2 হেতু কি আমাৰ ইংলিছৰ ক্লাছ 10 চেপ্টাৰ নম্বৰ 2 নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম লং ৱাক টু ফ্ৰীডম এই নামটোৰ পৰা তোমালোকে নেলসন মেণ্ডেলাৰ এটা কাহিনী বুলি গম পাইছা আৰু তোমালোকে জানিব পাৰিবা যে লং ৱাক টু ফ্ৰীডম ৱাজ হিজ অটোবায়োগ্ৰাফি নেলসন মেণ্ডেলা কোন হয় তোমালোকে হয়তো নামটো শুনিছা আৰু এই সেইকাৰণে চেপ্টাৰটো বাই কি বুলি লিখিছে আগতে বেলেগ বেলেগ চেপ্টাৰৰ আমি ৰাইটাৰ বেলেগ বেলেগ পাওঁ নামবোৰ বেলেগ বেলেগ থাকে আৰু ৰাইটাৰজনৰ নাম দিয়া থাকে ইয়াতে যিটো চেপ্টাৰ সেই চেপ্টাৰটো নেলসন মেণ্ডেলা এ লং ৱাক টু ফ্ৰীডম আৰু লিখিছে নেলসন মেণ্ডেলা হিমছেল্ফ মানে সেইকাৰণে এইটো কিহৰ ষ্টৰী হয় একচুৱেলি এই ষ্টৰীটো হৈছে তেওঁৰ অটোবায়োগ্ৰাফি আৰু বাই নেলসন এই যে নামটো আছে ৰলি লাহলাহ মেণ্ডেলা বা তেনেকে আচলতে নকয় নামটো কেনেকে কয় নেলসন হলিচাজা মেণ্ডেলা তোমালোকে সেইটো মনত ৰাখিবা যে এই নামটোৰ শুদ্ধ প্ৰনাউন্সিয়েচনটো হৈছে নেলসন হলিচাজা মেণ্ডেলা এই নামটো লৈ আচলতে বহুত কন্ট্ৰভাৰ্চিও আছে বহুতে ৰলি লাহলা মেণ্ডেলা বুলিও কয় কিন্তু মই জানিব পৰা মতে নেলসন হলিচাজা মেণ্ডেলা এইটো হৈছে তাৰ কাৰেক্ট প্ৰনাউন্সিয়েচন গতিকে আমি আজি ফাৰ্ষ্ট পাৰ্টটো চাওঁ আমি কেইটামান মানে তাৰ আমি কিছুমান আমি ইয়াৰ বিষয়ে আমি চেপ্টাৰটো আমি আজি ষ্টাৰ্ট কৰিম গতিকে ফাৰ্ষ্টতে আমি চাই লওঁ ইন্ট্ৰডাকশ্যন This chapter is an extract from the autobiography of Nelson Mandela, the first black president of South Africa. South Africa's first black president কোন আছিলে নেলসন মেণ্ডেলা আৰু তেওঁৰ একচুৱেলি ষ্ট্ৰাগলখিনি ইয়াত লিখা হৈছে অটোবায়োগ্ৰাফিখনত তেওঁৰ নিজৰ জীৱনৰ বিষয়ে লিখা আছে গতিকে তাত তেওঁ যথেষ্ট সংগ্ৰাম কৰিছিল যেনেকৈ আমাৰ ভাৰতবৰ্ষই স্বাধীনতা সংগ্ৰাম কৰিছিল ব্ৰিটিছৰ হাতৰ পৰা নিজকে উদ্ধাৰ কৰিবৰ কাৰণে ঠিক তেনেকৈ সাউথ আফ্ৰিকাত এই ক'লা বগা মানুহৰ ৰঙক লৈ বৰ্ণ বৈষম্যবাদ খুব বেছিকৈ আছিল কালাৰক লৈ পেলাই গতিকে এই বস্তুটো নাইকিয়া কৰিবৰ কাৰণে নেলসন মেণ্ডেলাই বহু বছৰ ধৰি তেওঁ ফাইট কৰিছিল আৰু অৱশেষত গৈ তেওঁ কি হ'ব পাৰিছিল তাৰ প্ৰেচিডেণ্ট হ'ব পাৰিছিল গতিকে ফাৰ্ষ্ট ব্লেক প্ৰেচিডেণ্ট কোন হয় নেলসন মেণ্ডেলা আৰু তেওঁৰ অটোবায়োগ্ৰাফিখনৰ নাম হৈছে লং ৱাক টু ফ্ৰীডম আৰু তাৰে এটা এক্সট্ৰেক্ট বুলি কৈছে তাৰে এটা পাৰ্ট বুলি কৈছে এই চেপ্টাৰটো আৰু তেওঁৰ কেতিয়া জন্ম হৈছিল 18 জুলাই 1918ত তেখেতৰ জন্ম হৈছিল লং ৱাক টু ফ্ৰীডম ইনক্লুড description of the inauguration ceremony citations from his speech his journey to being a freedom fighter, his struggle, along with a tribute to other freedom fighters and countless other people who fought for their freedom. ইয়াত কি ইনক্লুড কৰা হৈছে ইনগ্ৰেশ্যন চেৰিমনিৰ কথাটো কৈছে যে ইনগ্ৰেশ্যন চেৰিমনি অৰ্থাৎ প্ৰেচিডেণ্ট যেতিয়া হৈছিল তাৰ যেতিয়া ইনগ্ৰেশ্যন হৈছিলে প্ৰথমবাৰৰ কাৰণে মানুহবিলাকৰ বহুত বেছি এক্সাইটমেণ্ট আছিলে যেনেকৈ আমাৰ ভাৰতবৰ্ষৰ প্ৰথম যিটো স্বাধীনতা দিৱস আছিল সেইটো কেনেকৈ ধৰণৰ এটা এক্সাইটমেণ্ট আছিলে কাৰণ বহু বছৰ ধৰি শোষিত হৈ আছিলে মানুহখিনি তাৰ পাছত যেতিয়া স্বাধীনতা লাভ কৰিছিলে গতিকে সেই দিনটো সকলোৰে কাৰণে কি আছিলে বহুত আনন্দৰ দিন এতিয়াও আমাৰ প্ৰতিটো স্বাধীনতা দিৱসৰ দিনে আমাৰ কাৰণে এটা আনন্দৰ দিন ঠিক তেনেকৈ ফ্ৰীডম ফাইটাৰ সকলৰ কাৰণে সেই তেওঁলোকৰ ষ্ট্ৰাগল তেওঁলোকৰ জাৰ্নি তেওঁৰ স্পীচ এই গোটেই কথাখিনি একচুৱেলি কোৱা হৈছে বাকীখিনি ফ্ৰীডম ফাইটাৰক ট্ৰিবিউট দিয়া হৈছে আৰু বাকী সকলোকে ইয়াতে ইনক্লুড কৰা হৈছে যিসকলে তেওঁলোকৰ ফ্ৰীডমৰ কাৰণে ফাইট কৰিছিল তাৰপিছত কি কৈছে ইন সাউথ আফ্ৰিকা এ ব্ৰুটেল প্ৰেক্টিছ নেম এপাৰ্থেইড ৱাজ ফলোড এপাৰ্থেইড নামৰ এটা ব্ৰুটেল প্ৰেক্টিছ এটা তাতে ফ'ল' হৈছিল আচলতে এপাৰ্থেইড মানে হৈছে যে এটা মানে সেইটো সময় এটা ষ্টাৰ্ট হৈছিল এটা বস্তু এটা ৰেচ মানে ৰেচিয়েল এটা ছেগ্ৰিগেশ্যন এটা আছিলে যে নন হোৱাইট আৰু হোৱাইট মানে যিখিনি ক'লা মানুহ আৰু বগা মানুহ এই কালাৰক লৈ পেলাই বৰ্ণ বৈষম্যবাদ বুলি যিটো কৈছোঁ সেই বস্তুটো তাতে সেই সময়ত ষ্টাৰ্ট হৈছিলে 1948 মানত তেনেকুৱা ধৰণৰ এটা ব্ৰুটেল প্ৰেক্টিছ এটা ষ্টাৰ্ট হৈছিলে মানে খুব
তেতিয়া কি কৰা হৈছিলে যিখিনি নন হোৱাইট মানুহ যিখিনি মানুহ বগা নাছিলে তেওঁলোকক কোনো ধৰণৰ তেওঁলোকক লিডিঙত বা তেওঁলোকক মানে পাত্তা দিয়া হোৱা নাছিল বা তেওঁলোকক কোনো ধৰণৰ কামত তেওঁলোকক অগ্ৰাধিকাৰ দিয়া হোৱা নাছিল তেনেকুৱা ধৰণৰ এটা মানে শাসন কৰিছিল মানে যেনেকৈ আমাক ব্ৰিটিছে আহি পেলাই ভাৰতৰ ইণ্ডিয়ানখিনিকে শাসন কৰিছিল ঠিক তেনেকৈ তাতে থকা চাউথ আফ্ৰিকাত থকা ইনফেক্ট মেজৰিটি পিপল আছিলে যিখিনি ব্লেক পিপল কিন্তু তেওঁলোকক শোষণ কৰি ৰখা হৈছিলে যিখিনি হোৱাইট পিপল আছিলে তেওঁলোকে গতিকে এই বস্তুটোকে আমি কি বুলি কৈছো এপাৰ্থেইড বুলি কৈছো এপাৰ্থেইড বস্তুটো ষ্টাৰ্ট হৈছিলে এপাৰ্থেইড ৰেফাৰ্ছ টু দ্য ডিছক্ৰিমিনেশ্যন বিটুইন পিপল অন দ্য বেচিছ অফ দেয়াৰ ৰেচ তেওঁলোকৰ ৰেচৰ ওপৰত ডিপেণ্ড কৰি ইট ৱাজ ওৱান অফ দ্য মষ্ট ব্ৰুটেল ছ'চাইটিজ ৱেৰ ডাৰ্ক স্কিন পিপল ৱেৰ ডিপ্ৰাইভড অফ দেয়াৰ বেচিক ৰাইটছ ইনফেক্ট বেচিক ৰাইট যিখিনি আছে ঘৰ চৰৰ পৰা আদি কৰি যিখিনি তেওঁলোকে পঢ়া শুনাৰ ক্ষেত্ৰতেই হওক এইবিলাক ৰাইটছৰ পৰা তেওঁলোকক কি কৰা হৈছিল বঞ্চিত কৰা হৈছিল তেওঁলোকক সেইখিনি দিয়া হোৱা নাছিল This lesson gives us an overview as to how Nelson Mandela, along with others, carved their way to a society where there will be no discrimination on the basis of their color, caste, race, age, or gender. মানে কি হ'ল যেতিয়া এই নেলছন মেণ্ডেলাই যেতিয়া আৰু তেওঁৰ লগত অকল নেলছন মেণ্ডেলা বুলি ক'ব নোৱাৰি আচলতে তেওঁৰ লগতে আৰু বহুত ফ্ৰীডম ফাইটাৰ আছিলে যিসকলে যথেষ্ট সংগ্ৰাম কৰি এই ডিছক্ৰিমিনেশ্যনবিলাক যিখিনি ভেদাভেদবিলাক নাইকিয়া কৰিবলৈ চেষ্টা কৰিছিলে কাষ্টেই হওক এজ হওক জেণ্ডাৰ হওক ৰেচ হওক এই গোটেইখিনি বস্তু মানে নাইকিয়া কৰিবলৈ চেষ্টা কৰিছিলে মানুহৰ মাজত আৰু এই গোটেই কথাখিনিৰে এটা অভাৰভিউ আমাৰ এই চেপ্টাৰটোত দিয়া আছে গতিকে আমি এতিয়া আহা চেপ্টাৰটো ষ্টাডি কৰোঁ তোমালোকে নিজৰ বুকখনো উলিয়াই ল'ব পাৰা নহ'লে ইয়াত চাই গ'লেও তোমালোকে গম পাবা মই কোনখিনি কথা কৈ আছোঁ বা বুকত তোমালোকে আণ্ডাৰলাইন কৰি যাবা যিবিলাক ৱৰ্ড তোমালোকৰ টান লাগে সেইবিলাক কৈ যাবা আৰু সেইবিলাক তোমালোকে লিখি যাবা যিবিলাক টান ৱৰ্ড লাগে কাৰণ মই যিখিনি ভাবিছোঁ সেইখিনি মই ইয়াত দি দিছোঁ কিন্তু যিখিনি তোমালোকে ভাবা যে টান লাগিছে সেইখিনি তোমালোকে মেনশ্যন কৰিবা 10th May dawned bright and clear. For the past few days, I had been pleasantly besieged by dignitarians. হা নাই নহয় লাইট গ'ল চাগে মোক লাইট নালাগে নহ'লেও হ'ব Now, let's start. 10th May dawned bright and clear. For the past few days, I had been pleasantly besieged by dignitaries and world leaders who were coming to pay their respects before the inauguration. The inauguration would be the largest gathering ever of international leaders on South African soil. The ceremonies took place in the lovely sandstone amphitheater formed by the Union buildings in Pretoria. For decades, this had been the seat of white supremacy, and now it was the site of a rainbow gathering of different colors and nations for the installation of South Africa's first democratic non-racial government. ইয়াত কেইটামান টান ৱৰ্ড মই দি দিয়া আছে ডণ্ট মানে হৈছে অফ এ ডে বিগেন যেতিয়া ষ্টাৰ্ট হয় এটা দিন প্লিজেণ্টলি মানে হৈছে গিভিং এ চেন্স অফ হেপী ছেটিছফেকশ্যন অৰ এনজয়মেণ্ট ছেটিছফাইং মানে প্লিজেণ্টলি মানে এটা সন্তোষজনক এটা ভাৱ প্ৰকাশ কৰা বিচিজড মানে হৈছে টু বি চাৰাউণ্ডেড বাই আৱৰি আছিলে সকলোৱে মানে তেনেকুৱা ধৰণৰ ডিগনিটৰিজ মানে হৈছে এ পাৰ্চন কনচিডাৰ্ড টু বি ইম্পৰ্টেণ্ট বিকজ অফ হাই ৰেংকৰ অফিচ ডিগনিটৰি মানে এটা অফিচৰ তেওঁ মুখ্য মানুহ বেংকৰ মেনেজাৰ বা এটা মানে সংবিধানৰ এজন মুখ্য মানুহ বা তেনেকৈ যদি কোনোবা এজন ভাল ৰেংকত থাকে এটা অফিচৰ ভাল ৰেংক বা যিকোনো তেনেকুৱা ধৰণৰ বিচিজড তেওঁলোকক ডিগনিটৰিজ বুলি কোৱা হৈছে Sandstone মানে sedimentary rock consisting of sand or quartz
grains cemented together, typically red, yellow, or brown in color. Sandstone মানে বস্তুটোৰ ভিতৰত চেণ্ডৰ যিটো মেটেৰিয়েল সেইটো থাকে বা কোৱাৰ্টজৰ যিটো মেটেৰিয়েল সেইটো থাকে ৰেড য়েল্ল' ব্ৰাউন এনেকুৱা ধৰণৰ কালাৰৰ হয় চেণ্ডষ্টোনটো আৰু সেই বস্তুটোক আমি চেণ্ডষ্টোন বুলি কৈছোঁ তাৰপিছত কি কৈছে এম্ফি থিয়েটাৰ মানে হৈছে অপেন এয়াৰ থিয়েটাৰ এম্ফি মানে এয়াৰ থিয়েটাৰ অপেন যিটো থিয়েটাৰ সুপ্ৰিমেচি মানে হৈছে দ্য ষ্টেট অৰ কণ্ডিশ্যন of being superior to all others in authority, power or status যেনেকে আমাৰ প্ৰেচিডেণ্ট বা যেনেকে গভৰ্ণৰ প্ৰেচিডেণ্ট সকলোকে সুপ্ৰিম পজিশ্যনত যোনজন থাকে তেখেতক আমি কি বুলি কওঁ সুপ্ৰিমেচি বুলি কৈছে এতিয়া ইয়াত এই কথাখিনিত কি বুজাইছে 10th মে'ৰ দিনটোৰ কথা কৈছে 10th May was the day when Nelson Mandela sworn in as the first black head of state South Africa. South Africar তেওঁ প্ৰথমজন ফাৰ্ষ্ট ব্লেক হেড হৈছিলে মানে যিজন সুপ্ৰিম পজিশ্যনত কোন হৈছিলে নেলছন মেণ্ডেলা আৰু তেওঁ ফাৰ্ষ্ট ব্লেক চাউথ আফ্ৰিকান প্ৰেচিডেণ্ট আছিলে আৰু এইটো সহজতে হৈ যোৱা নাছিলে আৰু এইটো হ'বৰ কাৰণে আচলতে বহুত বছৰৰ কি কৰিব লগা হৈছিলে ষ্ট্ৰাগল কৰিব লগা হৈছিলে আৰু আগলৈকে আচলতে কি হৈছিলে ইয়াৰ আগলৈকে সেই চিটটো সদায় কোনে অকুপাই কৰি ৰাখিছিলে যিসকল বগা মানুহ আছিলে বগা আছিলে যাৰ গাৰ বৰণ যিসকলৰ বগা আছিলে তেওঁলোকে অকুপাই কৰি ৰাখিছিলে অৰ্থাৎ হোৱাইট প্ৰেচিডেণ্টসকলে অকুপাই কৰি ৰাখিছিলে সেইকাৰণে কিলে কৈছে 10th May dawned bright and clear 10th May দিনটো কি হিচাপে ষ্টাৰ্ট হৈছে যেনেকে মানে অন্ধকাৰৰ পাছত আমাৰ সূৰ্যৰ কিৰণ যেনেকে ওলাই আহে ঠিক তেনেকৈ যেতিয়া পোহৰ হৈছে সেইদিনাখন এনেকুৱা লাগিছে যেন দিনটো খুব ব্ৰাইট আৰু ক্লিয়াৰ কাৰণ ডেমক্ৰেটিক এখন ছ'চাইটি গঠন কৰিবলৈ গৈ আছে গতিকে সেইটো বস্তু সকলোৰে কাৰণে এটা ভাল বস্তু গতিকে সেইকাৰণে সেই দিনটোক কেনেকে এক্সপ্ৰেছ কৰিছে তেখেতে নিজৰ অট'বায়'গ্ৰাফীত যে ব্ৰাইট আৰু ক্লিয়াৰ বুলি কৈছে কাৰণ সেই দিনটো সেই মৰ্ণিংটো কেনেকুৱা ফুল অফ হোপ আছিলে মানে একদম আশাৰ ৰেঙনি কঢ়িয়াই আনিছে সেই দিনটোৱে সেইকাৰণে তেনেকৈ কোৱা হৈছে আৰু আচলতে সেই দিনটো ষ্টাৰ্ট হোৱাৰ আগৰ পৰাই তেওঁলোকৰ যিখিনি আছিলে ফৰ দ্য পাষ্ট ফিউ ডেজ আই হেড বিন প্লিজেণ্টলি বিচিজ বাই দ্য ডিগনিটাৰিজ এণ্ড ৱৰ্ল্ড লিডাৰ্ছ হু ৱেৰ কামিং টু পে' দেয়াৰ ৰেচপেক্ট বিফৰ দ্য ইনগুৰেশ্যন এতিয়ালৈকে তেওঁ ইনগুৰেশ্যন বা শপত গ্ৰহণ ইত্যাদিবিলাক হোৱা নাই কিন্তু নহওঁতেই বাকী যিসকল ৱৰ্ল্ডৰ লিডাৰ আছে বাকীবিলাকে তেওঁলোকে এটেণ্ড কৰিবলৈতো আহিবই কিন্তু বাকী তেওঁলোকে তাৰ আগৰ পৰাই তেনেকে আমি উইচেছ দিওঁ বাৰ্থডে উইচ কৰোঁ বা কিবা কিবি উইচ কৰোঁ মানে কংগ্ৰেচুলেশ্যনছ উইচ কৰোঁ তেনেকৈ তেখেতকো বহুত ডাঙৰ ডাঙৰ লিডাৰবিলাকে বা ডিগনিটাৰিজবিলাকে তেওঁক কি কৰিছে কেইদিনমান আগৰ পৰাই তেওঁক ৰেচপেক্ট শ্ব' কৰিবৰ কাৰণে তেওঁক মানে ভিজিট কৰিছে গতিকে হি ৱাজ ছাৰাউণ্ডেড বাই মেনি পিপল ইন দিজ ডেইজ তাৰপাছত কি কৈছে আৰু সকলোৱে সেই মানে এনেকুৱা হৈছে মানে সেই কাণ্ট্ৰিখনৰ হিষ্ট্ৰীত মানে আগতেতো বগা মানুহবিলাকে কি কৰি আছিলে ৰুল কৰি আছিলে কিন্তু সেইবাৰৰ কাৰণে কি হৈছে দ্য চেৰেমনিজ টুক প্লেচ ইন দ্য লাভলি চেণ্ডষ্টোন এম্ফি থিয়েটাৰ বা অপেন এৰিয়াটো কিহেৰে বনোৱা হৈছিলে চেণ্ডষ্টোনেৰে বনোৱা হৈছে ফৰ্ম বাই দ্য ইউনিয়ন বিল্ডিংছ ইন প্ৰিটৰিয়া নামৰ ঠাইখনত আছে আচলতে আৰু ফৰ ডেকেডছ দিছ হেড বিন দ্য চিট অফ হোৱাইট চুপ্ৰিমেচি মই কৈছোৱে অলৰেডি যে হোৱাইট চুপ্ৰিমেচিয়ে অলৰেডি এই চিটটো মানে অধিকাৰ কৰি আছিলে সেই পদটো মানে তেওঁলোকে অধিকাৰ কৰি আছিলে এণ্ড নাও ইট ৱাজ দ্য চাইট অফ এ ৰেইনবো gathering of different colors and nations for installation of South Africa's first democratic non-racial government মানে তালে কি হৈছিলে বহুত তেতিয়া সেইদিনাখন ইণ্টাৰনেশ্যনেল লিডাৰ্ছবিলাক আহিছে সেই ইনগুৰেশ্যন চেৰেমনিটোত কাৰণ সেইদিনাখন যিটো চেৰেমনি আছিলে সেই চেৰেমনিটো কিহৰ আছিলে এটা মানে ফুল অফ হোপ তাৰ উপৰি ব্ৰাইট এণ্ড ক্লিয়াৰ বুলি যে কৈছে সেইটোৱে হোপ বুজাইছে আৰু তাতে কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন নাই সকলো মানে এণ্টি ৰেচিয়েল গতিকে সেইকাৰণে গোটেইটো কি বুলি কৈছে ৰেইনব' বুলি কৈছে কাৰণ মানে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো মানুহে আহি পেলাই তাতে গোট খাইছে তাত কোনো ধৰণৰ ভেদ-ভাৱ নাই সেইকাৰণে কি বুলি কৈছে ৰেইনব' গেডাৰিং অফ ডিফাৰেণ্ট কালাৰ্ছ এণ্ড নেশ্যনছ সেইটো কথা কোৱা হৈছে মানে চবৰে বেলেগ বেলেগ ফ্লেগ থকা বেলেগ বেলেগ নেশ্যনৰ লিডাৰবিলাক আহিও তাতে গোট খাইছে গতিকে কালাৰৰ মিক্স হোৱা বুলি তেখেতে এক্সপ্ৰেছ কৰিছে Next, on that lovely autumn day, I was accompanied by my daughter, Janani. On the podium, Mr. De Klerk was the first sworn in as second deputy president. Then, Thabo Mbeki was sworn in as first deputy
president. When it was my turn, I pledged to obey and uphold the Constitution and to devote myself to the well being of the Republic and its people. ইয়াত কিবা কিছুমান কেইটামান টান ৱৰ্ড মই লিখিছো ডেপুটি মানে হৈছে ছেকেণ্ড ইন কমাণ্ড মানে সুপ্ৰিম হৈছে নেলছন মেণ্ডেলা তাৰ পাছত ডেপুটি তেনেকে ধৰণে কোৱা হৈছে ডেপুটি প্ৰেচিডেণ্ট বুলি কৈছে যেনেকে আমাৰ সভাপতি উপসভাপতি থাকে সভাপতিজন মেইন তেনেকে উপসভাপতি হলে কি হয় ডেপুটি প্ৰেচিডেণ্ট বুলি কৈছে ছেকেণ্ড বুলি কৈছে তেখেতক আৰু তেনেকে ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট তেওঁলোকৰ কথা কোৱা হৈছে ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট কোন আছিলে আৰু ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট কোনে প্ৰথমতে তেখেতৰ নামটো আচলতে এনাউন্স কৰা হোৱা নাছিলে প্ৰথমতে কাক কাক প্ৰথমতে কৈ লৈছিলে যে পডিয়ামত প্ৰথমতে কোন গৈছিলে ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট তাৰ পাছত ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট তাৰ পাছতহে নেলছন মেণ্ডেলাৰ টাৰ্ণ আহিছিলে স্বৰ্ণ মানে গিভেন আণ্ডাৰ অ'থ মানে শপত গ্ৰহণ যে কৰে সেইটো কথা কোৱা হৈছে ডিটাৰমাইন টু ষ্টে ইন দ্য ৰোল স্পেচিফাইড মানে ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট হিচাপে দ্বিতীয় উপসভাপতি হিচাপে যে যিজন মানুহক তেওঁলোকে নিৰ্দিষ্টকে নিৰ্বাচন কৰিছে তেখেতে মানে শপত গ্ৰহণ কৰিব আৰু সেইটো তেওঁক যিখিনি দায়িত্ব দিয়া হৈছে তেওঁ সেইখিনি সুচাৰুৰূপে পালন কৰিব বুলি তেওঁ প্ৰতিজ্ঞাবদ্ধ হৈছিলে সেই কথাটোকে ইয়াতে কোৱা হৈছে প্লেজড মানে কমিটেড বাই এ চলেম প্ৰমিছ যেনেকে গীতাৰ আগত আমাৰ শপত গ্ৰহণ কৰা হয় এটা অৰ্গেনাইজেশ্যন বা এজন পাৰ্চনে যেতিয়া শপত গ্ৰহণ কৰে বা প্ৰতিজ্ঞাবদ্ধ হয় সেইটো কথা কোৱা হৈছে প্লেজ ইয়াত কি বুজাইছে এতিয়া গোটেই কথাখিনিয়ে সেইদিনাখন কি হৈছিলে যিজন অথৰ অৰ্থাৎ অথৰজন কোন নেলছন মেণ্ডেলা নেলছন মেণ্ডেলাই সেই অটম ডে বুলি কৈছে অটম এটা অটম ছিজন তোমালোকে জানা ছামাৰ উইণ্টাৰ স্প্ৰিং অটম এই অটম ছিজনৰ দিন এটা তাত তেওঁ কাৰ লগত গৈছে সেই ডাঙৰ দিনটোত তেওঁৰ কাৰণে এটা বিশেষ দিন আৰু তেওঁৰ লগত তেওঁৰ কোন আছিলে ডটাৰ গৰাকী আছিলে তেওঁৰ জীয়েক গৰাকী আছিলে তেখেতৰ নাম আছিল জিনানীও তেওঁৰ লগত গৈছিল আৰু তেওঁ হি ৱাজ একম্পেনিড বাই জিনানী তাৰপিছত কোনে কোনে মানে অ'থ লৈছিলে কোনে প্লেজ লৈছিলে বা তোমাৰ স্বৰ্ণ কোনে শপত গ্ৰহণ কৰিছিলে প্ৰথমতে ছেকেণ্ড ডেপুটি প্ৰেচিডেণ্ট তেওঁ কোন আছিলে মিষ্টাৰ ডি ক্লাৰ্ক আৰু তাৰ পাছত থাবো মেকি নামৰ যিজন আছিলে তেখেতে ফাৰ্ষ্ট ডেপুটি প্ৰেচিডেণ্ট হিচাপে শপত গ্ৰহণ কৰিছিলে তাৰ পাছত তেওঁ যেতিয়া তেওঁৰ টাৰ্ণ আহিলে তেওঁৰ যেতিয়া পাল পৰিলে তেওঁ তেতিয়া কি কৰিলে তেওঁ গৈ তেওঁৰ প্লেজ টু অবে তেওঁ যেতিয়া কমিট কৰিছে তেওঁ যে মানে প্ৰমিছ কৰিছে যে মই কি কৰিম এই যিখন সংবিধান আছে সেই সংবিধানখনৰ সকলো ধৰণৰ কথা তেওঁ ভালদৰে মানি চলিব ৰেচপেক্ট কৰিব প্ৰটেক্ট কৰিব এবাইড কৰিব তেওঁ সেইখিনি কথা যে মানি চলিব আৰু দেশৰ উন্নতি প্ৰজাৰ যিসকল আছে যিসকল মানুহ আছে দেশখনৰ সেই সকলো মানুহৰ কাৰণে তেওঁৰ উন্নতিৰ কাৰণে তেওঁ কাম কৰিব বুলি তেওঁ প্ৰতিজ্ঞাবদ্ধ হৈছিল নেক্সট টু দ্য এছেম্বল গেষ্ট and the watching world, I said, today, all of us do, by our presence here, confer glory and hope to newborn liberty. Out of the experience of an extraordinary human disaster that lasted too long, must be born a society of which all humanity will be proud. We, who were outlaws not so long ago, have today been given the rare privilege to be the host to the nations of the world on our own soil. We thank all of our distinguished international guests for having come to take the possession with the people of our country of what is, after all, a common victory for justice, for peace, for human dignity. এইখিনি গোটেইখিনি কথা তেওঁ যিদিনাখন শপত গ্ৰহণ কৰিছিলে তেওঁ সেইখিনি কথা তেওঁ কৈছিলে তোমালোকে নিজেই পঢ়িবলৈ চেষ্টা কৰিবা আৰু পঢ়িব পাৰিছানে নাই চাবা assembled of মানে মানুহ গোট খোৱা কথাটো কৈছে gather together in one place for a common purpose যেনেকে তোমালোকে assembly প্ৰাৰ্থনা কৰিবৰ কাৰণে যেনেকে গোট খোৱা তেনেকৈ সেইদিনাখন কিহৰ কাৰণে গোট খাইছিলে যে সকলোৱে প্ৰতিজ্ঞাবদ্ধ হ'ব তেওঁলোকৰ নতুন কমিটি নতুন প্ৰেচিডেণ্ট গঠন হৈছে গতিকে সেইটো পাৰ্পজত বহুত মানুহ সেইদিনাখন গোট খাইছিলে কনফাৰ্ম মানে গ্ৰাণ্ট কৰা মানে দিয়া আৰু সেই হেৰিটো পদটো দিছে গ্ৰাণ্ট কৰিছে গ্লৰি অনাৰ এটা গ্লৰিয়াছ মমেণ্ট আমি কি বুলি কওঁ এটা ভাল দিশত বুজাইছে মানে
outlaws. Because of its policy of apartheid, many countries had earlier broken off diplomatic relations with South Africa. মানে তেতিয়া আচলতে যথেষ্ট বাহিৰৰ মানুহ যে আহা বুলি কৈছিলে, কিয় আহিছিলে? কাৰণ ইয়াৰ আগলৈকে কি হৈছিলে, বহুত কাণ্ট্ৰিয়ে চাউথ আফ্ৰিকাৰ লগত ৰিলেশ্যন ব্ৰেক কৰি দিছিলে বিকজ অফ দিছ এপাৰ্থেইড ছিষ্টেম, যিটো বহুতে ছাপৰ্ট কৰা নাছিলে। আৰু যিসকলে ছাপৰ্ট কৰা নাছিলে তেওঁলোকে আফ্ৰিকাৰ লগত যিটো ৰিলেশ্যন, সেই ৰিলেশ্যনটো ব্ৰেক কৰি দিছিলে। গতিকে এতিয়া যিহেতু সেই গোটেই কথাখিনিৰ পৰা আঁতৰি আফ্ৰিকা এটা নতুন মানে এণ্টি ৰেচিয়েল ছ'চাইটি এখন গঠন কৰিবলৈ কৈছে, গতিকে এতিয়া সকলোৱে চাউথ আফ্ৰিকাৰ লগত ফ্ৰেণ্ডশ্বিপ কৰিবলৈ আহিছিলে। অন আৱাৰ অ'ন চইল মানে নিজৰ কাণ্ট্ৰিৰ কথা কৈছে। পজেশ্যন মানে অ'নাৰশ্বিপ, মানে দখল কৰা আৰু অ'ন কৰা, সেইটো কথা কোৱা হৈছে। ডিগনিটি মানে দ্য ষ্টেট অৰ কোৱালিটি অফ বিং ৱৰ্ডি অফ ৰেচপেক্ট, মানে যিটো ডিগনিটি বজাই ৰখা বুলি কোৱা হয়, মানে তেওঁৰ মানে আত্মসন্মান টাইপৰ এটা কথা, যে ৰেচপেক্ট এটা, বিশ্বাস এটা মানে বজাই ৰখা বুলি কোৱা হৈছে। এতিয়া গোটেই কথাখিনি আমি চাওঁ কি কৈছে। To the assembled guest and the watching world, I said. তেওঁ মানে কি কৈছিলে সেই কথাখিনি লিখিছে। Today, all of us do by our presence here confer glory and hope to newborn liberty. Liberty মানে যিটো কিহৰ কথা কৈছে, তেওঁলোকে যে ফ্ৰীডমটো লাভ কৰিলে তাৰ কথা কোৱা হৈছে, যে ইয়াত যে আমি গোটেইখিনি মানুহ যে গোট খাইছো, সেইটোৱে এইটোৱে বুজায় যে আমাৰ এটা আশা আছে, আমি কি কৰিছো, এটা অনাৰেবল এটা পজিশ্যন আমি এটা পাইছো, বা এটা এনেকুৱা ধৰণৰ আমি এটা অনাৰ পাইছো, এনেকুৱা ধৰণৰ এটা আমাৰ কাৰণে আমাৰ এটা মানে চিটুৱেশ্যন এটা ক্ৰিয়েট হৈছে, যে এটা নিউ বৰ্ণ লিবাৰ্টি, যেনেকে নিউ বৰ্ণ বেবী থাকে তেনেকে নিউ বৰ্ণ লিবাৰ্টি বুলি কৈছে, এটা নতুন সৃষ্টি, নতুন বিগিনিং বুলি কৈছে। আউট অফ দ্য এক্সপিৰিয়েঞ্চ অফ এন এক্সট্ৰা অৰ্ডিনেৰী হিউমেন ডিজাষ্টাৰ ডেজ লাষ্টেড টু লং, বহু দিনৰ পৰা যিটো মানুহৰ ওপৰত অত্যাচাৰ চলি আছিলে, সেই অত্যাচাৰৰ পৰা আঁতৰি আহি মাষ্ট বি বৰ্ণ এ ছ'চাইটি অফ উইচ অল হিউমেনিটি উইল বি প্ৰাউড। মানে এতিয়া এই গোটেই যে ডিজাষ্টাৰটো হৈ আছিলে, যে মানৱ ধৰ্মৰ বাহিৰত গৈ যিখিনি কাম হৈ আছিলে, সেই গোটেইখিনি বস্তু মানে ধূলিস্যাত কৰি পেলাই এতিয়া এখন এনেকুৱা ছ'চাইটি গঠন কৰিব লাগিব, বৰ্ণ এ ছ'চাইটি অফ হুইচ অল হিউমেনিটি উইল বি প্ৰাউড। গোটেই পৃথিৱীৰ মানৱ সেৱাৰ লগত জড়িত আচলতে গোটেই কথাখিনি, যে গোটেই মানৱতা মানে কি হ'ব লাগিব, প্ৰাউড হ'ব লাগিব। সকলোৱে মানে কি কৰিব লাগিব, প্ৰাউড ফিল কৰিব লাগিব সকলোৱে, সেইটো কথা কোৱা হৈছে। কাৰণ আগতে কি আছিলে, যে একদম ডিছক্ৰিমিনেশ্যন আছিলে, মানুহক অত্যাচাৰ কৰা হৈছিলে, কিন্তু এতিয়া আমি এনেকুৱা এখন সমাজ গঠন কৰিব লাগিব যাক লৈ সকলোৱে কি কৰিব পাৰে, গৌৰৱ কৰিব পাৰে। We who were outlaws not so long ago have today been given the rare privilege to be host to the nations of the world on our own soil. মানে আগতে আমি কি হৈ আছিলো, যে আমি এই যিখিনি আমি নিজৰ মাটিতে আমি নিজৰ যিখিনি পাবলগীয়া বস্তু তাৰ পৰা আমি কি হৈ আছিলো, আমি ডিপ্ৰাইভড অফ দিছ মানে অল দিজ অপৰচুনিটিজ, আমি সকলোখিনিৰ পৰা আমি বঞ্চিত হৈ আছিলো। আৰু তাৰ কাৰণে কি হৈছিলে, যে বাকী যিখিনি দেশ আছে সেইখিনিও আমাৰ লগত সম্পৰ্কবিলাক বজাই ৰাখিবলৈ সক্ষম হোৱা নাছিলে, কাৰণ তেওঁলোকে এই এপাৰ্থেইড পলিচিটো ছাপৰ্ট কৰা নাছিলে। We thank all of our distinguished international guests for having come to take possession with the people of our country of what is, after all, a common victory for justice, for peace, and for human dignity. মানে ইয়াত কি কৈছে, যে এতিয়া যিহেতু তেওঁলোকৰ লগত সম্পৰ্কটো কি হৈ গৈছিলে, বন্ধ হৈ গৈছিলে, গতিকে এতিয়া যিহেতু এটা নতুন এটা বিগিনিং হৈছে, নতুন এটা ষ্টাৰ্ট হৈছে, য'ত কেৱল মানুহৰ ভালৰ কাৰণে চিন্তা কৰা হ'ব, কোনো ধৰণৰ ডিছক্ৰিমিনেশ্যন নাথাকিব, এণ্টি ৰেচিয়েল হ'ব কমপ্লিটলি, কাষ্টক লৈ, জেণ্ডাৰক লৈ, ছেক্সক লৈ কোনো ধৰণৰ যেতিয়া ডিছক্ৰিমিনেশ্যন নাথাকিব, তেতিয়া আমাৰ যিটো মানে ছিষ্টেম থাকিব, সেই ছিষ্টেমক লৈ পেলাই অল হিউমেনিটি উইল প্ৰাউড, প্ৰত্যেকজন মানুহে কি কৰিব, গৌৰৱবোধ কৰিব। আৰু সেইকাৰণে তেওঁক যিমান ইণ্টাৰনেশ্যনেল গেষ্ট আছে, বাহিৰৰ পৰা যিমান লোক আহিছে, যিমান মানুহ আহিছে, তেওঁ কি কৰিছে, তেওঁ থেংক ইউ দিছে, যে সকলো অহাৰ কাৰণে তেওঁ থেংক ইউ জনাইছে। আৰু তেওঁলোক অহাৰ ৰিজনটো এইটোৱে, যে তেওঁলোকে একচুৱেলি এটা ভাল সম্পৰ্ক বজাই ৰাখিবলৈ সক্ষম হৈছে, আৰু এটা কমন ভিক্টৰী বুলি কৈছে, সকলোৰে কাৰণে এইটো এটা জয়ৰ শ্লোগান আচলতে, সেইটো কথা কোৱা হৈছে। আমি ইয়াৰ পাছৰ ক্লাছত
আমি পিছৰখিনি ডিছকাছ কৰিম। এতিয়ালৈকে তোমালোকে যিকেইটা পেৰাগ্ৰাফ চালা, তাত তোমালোকৰ যদি কিবা ডাউট আছে তোমালোকে জনাবা, আৰু যদি টান ৱৰ্ড থাকে সেইখিনি তোমালোকে জনাই দিবা।